আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে জনাওঁ এটা ব্ৰেকিং নিউজ লামডিং লংকা সংযোগী ঘাইপথত ভয়ংকৰ দুৰ্ঘটনা এই দুৰ্ঘটনাত আহত পঁচিছজনকৈ আৰক্ষী জোৱান সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাত পতিত ফিফট এ পি বি এনৰ বাছ ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে আৰক্ষীৰ বাছ চালকে গুৱাহাটীৰ পৰা হাফলং অভিমুখী আছিল আৰক্ষীৰ বাছখন ডিভাইডাৰত খুন্দা মাৰি বাগুৰি পৰে আৰক্ষীৰ জোৱান কঢ়িওৱা বাছখন আহত জোৱানসকলক লামডিং অসামৰিক চিকিৎসালয়ত ভৰ্তি হৈছে আহত সাতজনক ভৰ্তি কৰোৱা হৈছে ডিফু মেডিকেল কলেজত লামডিং লংকা সংযোগী ঘাইপথত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা এই দুৰ্ঘটনাত পঁচিছজনকৈ আৰক্ষীৰ জোৱান আহত হৈছে সাতাইশ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাত পতিত হয় ফিফ এ পি বি এনৰ বাছ ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে আৰক্ষীৰ বাছ চালকে গুৱাহাটীৰ পৰা হাফলং অভিমুখে গৈ আছিল আৰক্ষীৰ বাছখন প্ৰথমে ডিভাইডাৰত খুন্দা মাৰি নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰে আৰক্ষীৰ জোৱান কঢ়িওৱা বাছখন আহত জোৱানসকলক লামডিং অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ইয়াৰে সাতজনক ভৰ্তি কৰোৱা হৈছে ডিফু মেডিকেল কলেজ হাস্পতালত আমি অধিক খবৰ লাভ কৰিবলৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক প্ৰণৱ শৰ্মাৰ সৈতে প্ৰণৱ নিশা কিমান সময়ত এই ভয়ানক পথ দুৰ্ঘটনা সংঘটিত হৈছে আহত জোৱানসকলৰ স্বাস্থ্যৰ অৱস্থা বৰ্তমান কেনেকুৱা নিশ্চয়কৈ জয়ন্ত চাও নিশা প্ৰায় এঘাৰমান বজাত এই দুৰ্ঘটনা সংঘটিত হৈছে লামডিং বনাঞ্চলৰ যি সাতাইছ নং ৰাষ্ট্ৰীয় ঘাইপথ আছে সেই ৰাস্তাই সাতাইছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ এই ষ্টাৰ্ণিঙত সংঘটিত হৈছে দুৰ্ঘটনা আমি যদি কবলৈ যাওঁ অসম বিধানসভাৰ অধিৱেশনৰ পৰা তেওঁলোকে দায়িত্ব সমাপন কৰি হাফলঙৰ চণ্টিলা স্থিত যিটো কেম্প আছে ফাইভ এ পি বি এনৰ কেম্প সেই কেম্পলৈ তেওঁলোকে পাঁচখন গাড়ীত গুৱাহাটীৰ পৰা ৰাওনা হৈছিলে কেম্পলৈ আৰু ইয়াৰ মাজতে এখন বাহন ইতিমধ্যে লামডিং যি সাতাইছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ ষ্টাৰ্ণিঙত দুৰ্ঘটনাত পতিত হৈছে

নিশ্চয়কৈ চাওক জয়ন্ত ইতিমধ্যে য'ত দুৰ্ঘটনা সংঘটিত হৈছে এয়া লাম লংকা আৰু লামডিঙৰ মাজভাগত আৰু বনাঞ্চলৰ মাজত হৈছে আৰু তাৰ পৰিৱৰ্তীত যেতিয়া দুৰ্ঘটনা পতিত হোৱাৰ লগে লগে লামডিং আৰক্ষীৰ সৈতে বা হোজাই আৰক্ষীৰ সৈতে দুৰ্ঘটনাত পতিত হোৱা আৰক্ষীসকলে যেতিয়া যোগাযোগ কৰিছে ততাতৈয়কৈ লামলিং আৰক্ষীৰ দল সেই দুৰ্ঘটনাস্থলীত উপস্থিত হৈ আহতসকলক ততাতৈকে সেই স্থানৰ পৰা উদ্ধাৰ কৰি প্ৰথম অৱস্থাত লামলিং চিকিৎসালয়লৈ লৈ গৈ তেওঁলোকক চিকিৎসা প্ৰদান কৰা হৈছিল যদিও পৰৱৰ্তী সময়ত যিসকল আহ অতি সংকটজনক আছিলে সেইসকলক ডিপু মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হৈছে কিন্তু এটা কথা চালকে পলায়ন কৰিছে নিশ্চয় ধন্যবাদ জনাইছো প্ৰণৱ শৰ্মা এইখিনি মুহূৰ্তত আপোনাক সাতজনৰ অৱস্থা সংকটজনক আৰু এই সাতজনক ডিফু মেডিকেল কলেজত ভৰ্তি কৰোৱা হৈছে আৰু বাকী সকল জোৱান বৰ্তমানেও চিকিৎসাধীন হৈ আছে ডিফু অসামৰিক চিকিৎসালয়ত এফালে কংগ্ৰেছৰ খহনীয়া অব্যাহত আছে আৰু আনফালে বিজেপিৰ মহা যোগদান লোকসভা নিৰ্বাচনৰ পূৰ্বে বিৰোধী কংগ্ৰেছত খহনীয়াৰ মাজতে আজি বিজেপিত মহা যোগদান কাৰ্যসূচী কংগ্ৰেছ ত্যাগ কৰি আজি বিজেপিত যোগদান কৰিব কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে বিয়লি বিজেপিৰ মুখ্য কাৰ্যালয়ত এক অনুষ্ঠানত গেৰুৱা হ'ব ৰাণা গোস্বামী ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত বিজেপিত যোগদান কৰিব ৰাণা গোস্বামীয়ে এই অনুষ্ঠানত উপস্থিত থাকিব কেইবাগৰাকীও মন্ত্ৰী সাংসদ কালি এ আই চি চিলৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছিল কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে আৰু সদ্য পদত্যাগেই কংগ্ৰেছী ৰাণা গোস্বামীয়ে আজি গেৰুৱা বাহন পৰিধান কৰিব হাতত পদুম ফুল ল'ব হাত এৰি হাতত পদুম ফুল ল'বলৈ সাজু হৈছে ৰাণা গোস্বামীয়ে ৰাণা গোস্বামীৰ লক্ষ্য দুহেজাৰ ছাব্বিছ চনৰ বিধানসভা নিৰ্বাচন তিতাবৰৰ পৰা বিধায়ক হোৱাৰ সপোন আৰু সেই সপোন লৈ বিজেপিত যোগদান কৰিব ৰাণা গোস্বামীয়ে আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ বিজু আমি কালি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে এক মাৰ্চত যোগদান কৰাৰ সম্ভাৱনাৰ কথা কিন্তু আজিয়েই যোগদান কৰিব ৰাণা গোস্বামীয়ে হয় আচলতে বিজেপি তেনে সন্ধিখনত কাৰিকৰীগতৰ কাৰণত আৰু সময়গত কাৰণত আচলতে যোগদানৰ কাৰ্যসূচীটো আজি এদিন আগুৱাই এতিয়া হল আৰু আজি আবেলি তিনি বজাৰ পৰা চাৰি বজাৰ ভিতৰত বিজেপি ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত যোগদানৰ কাৰ্যসূচী আছে আৰু কিছু মুহূৰ্তৰ পূৰ্বে ইতিমধ্যে গুৱাহাটীলৈকে উভতি আহিছে মুখ্যমন্ত্ৰী আৰু ৰাজ্যিক বিজেপিৰ প্ৰৱেশ কলিতা মুখ্যমন্ত্ৰীয়ে বৰপেটা ৰোডৰ আৰু কোকৰাঝাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আৰু প্ৰৱেশ কলিতা আহি গুৱাহাটীত উপস্থিত হোৱাৰ পাছত দলীয় কেতবোৰ কাম কাজৰ অন্তত বাজপেয়ী ভৱনত আবেলি তিনি বজাৰ পৰা চাৰি বজাৰ ভিতৰত ৰাণা গোস্বামী যোগদান কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আৰু সেই অনুষ্ঠানত ৰাজ্য চৰকাৰ আৰুজু কুমাৰ ডেকা আপোনাক এই মহা যোগদান পৰ্ব ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত আৰু তাৰ বাবে প্ৰস্তুতি এই মুহূৰ্তত তুংগত সতীৰ্থ সাংবাদিক হিৰকজ্যোতি মালাকৰ সৈতে আমি সংযুক্ত হৈছো হীৰক মহা যোগদান পৰ্ব মেগা যোগদান বিজেপিত সন্মুখত লোকসভা নিৰ্বাচন প্ৰস্তুতি কেনেদৰে চলিছে য'ত ৰাণা গোস্বামীয়ে আজি গেৰুৱা সাজ পৰিধান কৰিব চকয জয়ন্ত সন্মখত লোকসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ পিছতে এজনৰ পিছত নিৰ্বাচনৰ পূৰ্বে যিহেতু এজনৰ পিছত আনজন কংগ্ৰেছীয়ে যোগদান কৰা দেখিবলৈ পোৱা গৈছে আৰু বিশেষকৈ ইয়াৰ পূৰ্বে যিহেতু কুলদীপ বৰুৱা যিগৰাকী ছিপাঝৰৰ ছিপাঝৰ যিহেতু কংগ্ৰেছৰ প্ৰাৰ্থী আছিলে দুহেজাৰ একৈছ বৰ্ষত লগতে শংকৰ প্ৰসাদ ৰায় যোগদান কৰা দেখিবলৈ পোৱা গৈছিল আৰু আজি যিহেতু বিয়লি তিনিৰ পৰা চাৰি বজাৰ ভিতৰত যোৰহাটৰ ৰাণা গোস্বামী অৰ্থাৎ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে যোগদান কৰা যোগদান কৰিব আৰু ৰাণা গোস্বামীৰ লগতে হয়তো দুয়ো এজনে আজি যোগদান কৰাৰ সম্ভাৱনা আছে আৰু চাব যি যায় এই ৰাণা গোস্বামীয়ে বিগত সময়ত যি বিভিন্ন দলৰ কাম কাজ আছিলে বা দলৰ যি মিটিং আছিলে সেই মিটিঙত কোনো ধৰণৰ এটেণ্ড নাছিল বা তেওঁলোকে উপস্থিত নাছিল থকা দেখিবলৈ পোৱা পোৱা যোৱা নাছিলে আৰু সক্ৰিয় ৰাজনীতিৰ পৰাও দূৰত থকা দেখিবলৈ পোৱা গৈছিল আৰু কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিগৰাকীয়ে কিন্তু এই মুহূৰ্তলৈকে আচলতে তেওঁ কিয় কংগ্ৰেছৰ কংগ্ৰেছ দল ত্যাগ কৰিব বিচাৰিছে স্পষ্টকৈ প্ৰকাশ কৰা নাই ইতিমধ্যে যিহেতু তেওঁ হাইকাম্ণ্ডলৈ পত্ৰ প্ৰেৰণ কৰি জেনেৰেল ছেক্ৰেটেৰী বেণুগোপাললৈ পত্ৰ প্ৰেৰণ কৰিছে তাত তেওঁ কাৰ্যকৰী যি সভাপতি পদ ত্যাগ কৰাৰ কথা স্পষ্টকৈ উল্লেখ কৰিছে আৰু তাৰ পৰা এটা কথা স্পষ্টকৈ প্ৰমাণ হৈছে যে তেওঁ কংগ্ৰেছে আজি যিহেতু বিজেপিত যোগদান কৰিব আৰু বিজেপি যোগদান কৰাৰ লগে লগে তেওঁ যিহেতু ছাব্বিছৰ যি মূল লক্ষ্য সেই মূল লক্ষ্য বাছি লৈছে আৰু ছাব্বিছৰ লোক বিধানসভা নিৰ্বাচনত তেওঁ তিতাবৰ সমষ্টিৰ পৰা যিহেতু বিজেপি প্ৰাৰ্থী হৈ খেলাৰ মন আছে তাৰেও তাৰে মানসৰে তেওঁ এই বিজেপিত যোগদান কৰিব আৰু আজি যি বিয়লি যি যোগদান কাৰ্যসূচী অনুষ্ঠিত হ'ব তাত মুখ্যমন্ত্ৰী উপস্থিত নাথাকে যদিও ৰাজ্যিক বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা লগতে কেইবাগৰাকীও মন্ত্ৰী উপস্থিত থকাৰ সম্ভাৱনা সম্ভাৱনা আছে আৰু যদি চাব যায় এই যি যোগদান যোগদান কাৰ্যসূচী যোগদান কৰাৰ সম্ভাৱনা আছে ৰাণা গোস্বামীৰ লগত মুহূৰ্তলৈকে আচলতে কিমান সংখ্যকে যোগদান কৰো অশোক জয়ন্ত এই মুহূৰ্তলৈকে কিমান সংখ্যকে যোগদান কৰিব কিন্তু এই তথ্য আহি পোৱাহে নাই কিন্তু ৰাণা গোস্বামী যোগদান কৰাটো প্ৰায় নিশ্চিত হৈ পৰিছে ৰাণা গোস্বামী সৈতে হয় তেওঁ দলৰ দলৰ তেওঁৰ লগত থকা থকা লোকসকলে কেইজনমান লোকে যোগদান কৰা যোগদান কৰাৰ সম্ভাৱনা আছে আৰু এই যি ৰাণা গোস্বামীৰ কথা ক'ব লাগিব যে দুহেজাৰ ছয় ছয় বৰ্ষ দুহেজাৰ ছয় দুহেজাৰ এঘাৰ বৰ্ষত একেৰাহে দুবাৰকৈ যোৰহাট সমষ্টিৰ পৰা তেওঁ জয়ী হৈছিল আৰু কংগ্ৰেছৰ এগৰাকী জ্যেষ্ঠ কংগ্ৰেছৰ এগৰাকী বলিষ্ঠ নেতা আছিল আৰু তেওঁ অৱশেষত কংগ্ৰেছ ত্যাগ কৰিলে কাৰ্যকৰী সভাপতিৰ দায়িত্বত থকা ৰাণা গোস্বামী কংগ্রেস ত্যাগ করে হাত এরি হাতত পদুম ফুল লব আজি আনুষ্ঠানিকভাবে বিজেপি যোগদান করিব প্রস্তুতি তুঙ্গত ধন্যবাদ হিরক এতিয়া প্রশ্ন যে গোস্বামিয়ে লিখি দিবনে পৈতৃক সম্পত্তি কংগ্রেস ত্যাগর পূর্বে প্রত্যহান রানা গোস্বামী বিজেপি গমনৰ খবৰ দিয়াজনক ৰাণা গোস্বামীয়ে পৈতৃক সম্পত্তিৰ পৰা এসপ্তাহৰ ভিতৰত পাঁচ কথা ভূমি লিখি দিব বুলি সদম্ভ ঘোষণা কৰিছিল এক ফেব্ৰুৱাৰীত এই সদম্ভ ঘোষণা কৰিছিল সদ্য কংগ্ৰেছ ত্যাগী ৰাণা গোস্বামীয়ে ইয়াৰ মাজতে বিজেপিত যোগদান কৰিব ৰাণা গোস্বামীয়ে আজি ৰাজনৈতিক নেতাৰ মুখৰ কথাৰ মূল্য কিমান ৰাণা গোস্বামীৰ এই সদম্ভ ঘোষণাই পুনৰবাৰ প্ৰমাণ কৰিলে মোক ৰাজনৈতিক দলত যোৱা বিষয়ে যদি কিবা কথা এটা এটা মাত্ৰ কলি এটা মাত্ৰ যদি কলি মোক কথা পতা ফোন কৰা কথা পতা মই দল ত্যাগ কৰাৰ বিষয়ে যদি বা বেলেগ দলত জইন কৰা কথা এই মুহূৰ্তলৈকে এ জে পিত জইন কৰা উলিয়াব পাৰে যিকোনো দল উলিয়াব পাৰে তেতিয়াহ'লে মই তেওঁক চাব্ব দিম আৰু যিজনে কথা পাতি উলিয়াই দিব পাৰে কলি উলিয়াই দিব পাৰে তেওঁক মোৰ সম্পত্তি বা পিতৃৰ পত্ৰক সম্পত্তিৰ পৰা মই পাঁচ কথা মাতি তেওঁৰ নামত মই এসপ্তাহতে লিখি দিম যদি কোনোবাই যদি ভাবিছে যে ৰাণা গোস্বামীয়ে কথা পাতিছে ডিচকাশ্যন কৰিছে ফোনত ৰাণা গোস্বামী কোনে প্ৰস্তাৱ দিছে ৰাণা গোস্বামীয়ে কথা পাতিছে ডেফিনেটলি তাৰ টকনো থাকিব গতিকে যদি কিবা মাত্ৰ এটা কলি উলিয়াই দিব পাৰে তেতিয়াহ'লে মই গিফ্ট দিম তেওঁ সৈতে আছে কমলাক্ষেৱ পুৰুষস্থ কিছু কাৰণত সদ্যহতে বিজেপিত যোগদান নকৰে উত্তৰ কৰিমগঞ্জৰ বিধায়ক কমলাক্ষদেৱ পুৰকায়ই বৰ্তমান কলকাতাত আছে বিধায়কগৰাকী কম দিনৰ ভিতৰত নিজ সমষ্টিত উপস্থিত হ'ব বিধায়ক কমলাক্ষয়দেৱ পুৰকায়ই নিউজ এইটিনত এই মন্তব্য কৰে বিধায়কগৰাকীয়ে অন্তৰাত্মাৰে বিজেপিৰ সৈতে আছে কমলাক্ষদেৱ পুৰকায়স্থ কিছু কাৰণত সদ্যহতে বিজেপিত যোগদান নকৰে উত্তৰ কৰিমগঞ্জৰ বিধায়ক কমলাক্ষদেৱ পুৰকায়স্থই বৰ্তমান তেওঁ কলকাতাত আছে কম দিনৰ ভিতৰত নিজ সমষ্টিত উপস্থিত হ'ব বিধায়কগৰাকী নিউজ এইটিনৰ আগত এই মন্তব্য কৰিছে বিধায়ক কমলাক্ষয়দেৱ পুৰকাস্থই শেহতীয়াকৈ চৰকাৰক পূৰ্ণ সমৰ্থন আগবঢ়োৱাৰ যি মন্তব্য কৰিছিল যি স্থিতি গ্ৰহণ কৰিছিল কংগ্ৰেছৰ এগৰাকী কাৰ্যকৰী সভাপতি পদত থকা কমলাক্ষয় পুৰকাস্থই আৰু তাক লৈ অসমৰ ৰাজনীতি তোলপাৰ লাগিছিল এজন এজনকৈ কংগ্ৰেছীৰ পদত্যাগ এজন এজনকৈ কংগ্ৰেছীয়ে বিজেপিত যোগদান কৰিছে আৰু এই প্ৰসংগতে কমলাক্ষদেৱ পুৰকাক প্ৰশ্ন কৰা হৈছিল তেওঁ কেতিয়া বিজেপিত যোগদান কৰিব এই সন্দৰ্ভত তেওঁ উত্তৰ দিলে যে কিছু কাৰণত তেওঁ সদ্যহতে বিজেপিত যোগদান নকৰে কিন্তু অন্তৰাত্মা তেওঁৰ সদায় বিজেপিৰ সৈতে আছে এইখিনি মুহূৰ্তত উত্তৰ কৰিমগঞ্জৰ বিধায়ক কমলাক্ষয় পূৰকাৰ সৈতে আমি ফোন লাইনত সংযুক্ত হৈছো ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ

শেহতীয়াকৈ অভয় বাণী দিছে যে আপোনালোকক চাৰিগৰাকী বিধায়ক শশীকান্ত দাস আপুনি বসন্ত দাস আৰু চিদ্দেক আহমেদ যে তেওঁলোকৰ বিধায়ক পদ খাৰিজ নহয় চৰকাৰক সমৰ্থন কৰিলে তাৰ বাবে আপোনাৰ এই সিদ্ধান্ত নেকি এতিয়াই যোগদান নকৰে

হয় গঠনমূলক যিবোৰ কাম কৰি আছে মই ভাবো এইখিনি কাজ নিশ্চয় পাবলিক বেনিফিটেড ইফিনি ওয়ার্কস হয় আপোনা আপোনালোকে যে সরকারক সমর্থন কৰা যে সিদ্ধান্ত গ্রহণ করিলে যে স্থিতির কথা রাজুহুয়া করিলে তার এক সপ্তাহ পূর্ব লকে কিন্তু আপনি কই আহিছিল বিজেপি ওয়াশিং মেশিন ওয়াশিং মেশিনৰ লগত তুলনা কৰিছিল আকৌ সেই ওয়াশিং মেশিনতে আপুনি খমাল তেতিয়া তেতিয়া যেটো জগত আছিল মই এক নম্বৰ কথা হয় দুই নম্বৰ কথা যে ইটো জগত থাকি গনে যেটো কবলগা হয় ইটো কৈছো কৈছো দ্যাট মিন্স কি শিকাই দিছে মই পিছতে যেতিয়া দেখিলো আৰু ৰাহুল গান্ধী যেতিয়া আমাৰ অসমলৈ আহিলে যেতিয়া কোৱা হল যে নাই আমাৰ চিফ মিনিষ্টাৰৰ লাগে কেলেংকাৰী থাকে এইখিনি কব লাগে কোনে নকয় কোনে নকয় সেইটো কাৰণে ডেট মিনচ মই ভাবো যে বৰ্তমান দিনত মোৰ যি লাগিছে যে এই এ পি চি চি বা সিহঁতে এটা মোক এটা মহা হিচাপে মোক ব্যৱহাৰ কৰিছে আৰু মুখ্যমন্ত্রী ভাল কাম করে সেটা আমি অস্বীকার করবো নুয়ারি

এই যিখিনি কথাবার্তা আছে ধর্মলম্বী কই থাকে কংগ্রেসও যদি এনেকা স্ট্যান্ড থাকে ধরুন আপনি মক আৰু আর ধরুন আপনি মক কিন্তু কিন্তু ভারতবর্ষের প্রত্যেকটা ষ্টেটত আজি আজি রাজ্যসভা ইলেকশনত নির্বাচন ভোট দিয়ে আছে আর আপনার উত্তৰ প্ৰদেশত আপোনাৰ নিশ্চয় উত্তৰ প্ৰদেশ কৰ্ণাটক আৰু হিমাচলত আমি দেখিলো হৰ্চ ৰেডিং বা ক্ৰছ ভোটিঙৰ যি কাণ্ড সেয়া অসমৰ অসমত ৰাজ্যসভা ক্ষেত্ৰতো হৈছিল অসমতো কংগ্ৰেছৰ বিশ্বাসঘাতক গাদ্দাৰৰ ৰাজনীতি চৰ্চা লৈ আহিছিল ভূপেন বৰাই কৈছিল কংগ্ৰেছত বহুকেইজন গাদ্দাৰ আছে বিশ্বাসঘাতক আছে আহ গতিকে তাৰে মাজৰ আপুনিও এজন বুলি এতিয়া কব বিচাৰিছে ভূপেন বৰাই কথাটো এইটো ভূপেন বৰাৰ কাৰণে দলটো শেষ হৈ যাব তেওঁ হিন্দী চিনেমাত দি কেনেকৈ গ্ৰাছৰুট লেভেলত কোনো ৱৰ্ক নাই মানুহৰ লগত কোনো সংযোগ নাই যদিও কৰিমগঞ্জৰ কংগ্ৰেছ টিকটটো কাক দোৱা হব তাৰ কাৰণে কালেকশ্যনৰ ক্ষেত্ৰত কিবা কি কৰিব লাগে এনেকুৱা যদি দলটো চলি থাকে ৱৰ্কিং প্ৰেছিডেণ্ট মই ৱৰ্কিং প্ৰেছিডেণ্ট আমি আমি গভমেণ্টক সমৰ্থন কৰিছো ৰাণা গোস্বামী কিয় গৈছে সেইটো আপোনাক প্ৰশ্ন কৰিব লাগিব ৰাণা গোস্বামী কিয় গৈছে আজিকালি বহুতখিনি যাব পৰা নাই বিকজ যদি সিহঁতৰ সমষ্টিৰ কাৰণে কিন্তু মই ভাবোকে হিন্দু বিধায়ক বিশেষকে সনাতন ধৰ্মলম্বী যিখিনি বিধায়ক আছে সিহঁতৰ অন্তৰাত্মা মইতো অপেন কৰিছো মইতো অপেনলি কৈছো আৰু মোৰ এই গাৰ্জটো আছে মুখ্যমন্ত্ৰী তাল কাম কৰিছে মুখ্যমন্ত্ৰী তথনমূলক কাম কৰিছে আৰু মুখ্যমন্ত্ৰী তেওঁলোকে সমৰ্থন কৰিছো কিন্তু কিন্তু কাম কাজ আছিল সেই কাম কাজসমূহক লৈ আপুনি সততে সভাত সৰব হৈ আছিল যাৰ কাৰণে অখিল গগৈ আক্ষেপ প্ৰকাশ কৰিছে যে আপুনি চৰকাৰক সমৰ্থন কৰাৰ লগে লগে অখিল গগৈয়ে গুৰুত্বপূৰ্ণ ইছ্যুসমূহত যি মাত মাতি আহিছিল সেই মাত মাতি অহাৰ ক্ষেত্ৰত অখিল গগৈ এতিয়া অকলশৰীয়া অনুভৱ কৰাৰ কথা উল্লেখ কৰিছে আপুনি সৰব হৈ আছিল চৰকাৰ বিৰোধী কাম কাজসমূহ আঙুলিয়াই দিছিল চৰকাৰক

অসমৰ আহ প্ৰেক্ষাপটত যিখিনি কাম তেওঁ কৰিলে আজিৰ দিনত যিটো এটা ইতিহাস সৃষ্টি কৰিলে সেইটো কাৰণে এজন বিধায়ক হিচাপে ভাল কামক সমৰ্থন কৰাটো আমাৰ ৰেচপনচিবিলিটি হয় কিন্তু আমি দেখা পালো যে কেতিয়াবা কেতিয়াবা যেতিয়া ভাল কাম হয় যেতিয়া তেতিয়া নিশ্চয় অৰ্থাৎ মুখ্যমন্ত্ৰীৰ গঠনমূলক কাম কাজৰ প্ৰতি আকৃষ্ট হৈ আপোনাৰ এই সিদ্ধান্ত আৰু আপুনি জনাইছে কিছু টেকনিকেল কাৰণ আছে আৰু সেই টেকনিকেল কাৰণৰ বাবে এতিয়াই আপুনি বিজেপিত যোগদান নকৰে হয়তো অনাগত সময়ত সেই কথা স্পষ্ট হ'ব আপোনাৰ সেই টেকনিকেল ইছ্যুসমূহ দূৰ হোৱাৰ পিছত হয়তো আপুনিও শীঘ্ৰে বিজেপিত যোগদান কৰিব ধন্যবাদ ডাঙৰীয়া এইখিনি সময় দিলে আপোনাৰ প্ৰতিক্ৰিয়া জনালে আৰু আজিয়েই খবৰ ওলাইছিল যে ৰাণা গোস্বামীৰ সৈতে কমলাক্ষয় পুৰকাৰ বিজেপিত যোগদান কৰিব পাৰে কিন্তু এইখিনি মুহূৰ্তত আমাৰ সৈতে হোৱা এক্সক্লুচিভ চিভ টেলিফনিক বাৰ্তালাপত তেওঁ জনালে যে কিছু কাৰণত তেওঁ সদ্যহতে বিজেপিত যোগদান নকৰে পুনৰ তেওঁ জনাইছে যে মুখ্যমন্ত্ৰীৰ কাম কাজৰ প্ৰতি আকৃষ্ট হৈয়ে তেওঁ এই সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰক সমৰ্থন কৰা অব্যাহত ৰাখিম লাইভ আউৰত সময় হৈছে আন এটি বাণিজ্যিক বিৰতি